হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন। আৰু সেই ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যনটো আহিছে দি আছাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেডৰ ফালৰ পৰা। চ' ইয়াতে এডভাৰটাইজমেণ্ট ওলাইছে ফৰ দি পষ্ট অফ এছিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ বা এছিষ্টেণ্ট মেনেজাৰ ইন দি বেংক আণ্ডাৰ অফিচাৰ গ্ৰেড ই। ঠিক আছে, অফিচাৰ গ্ৰেড ইত এছিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ বা এছিষ্টেণ্ট মেনেজাৰ ইয়াতে ভেকেঞ্চি ওলাইছে। তো যোনকেইটা ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন, এক্সপিৰিয়েঞ্চ, এজ লিমিট, নাম্বাৰ অফ ভেকেঞ্চি কিমান সেইখিনি কৈ দিছোঁ। পষ্টটোৰ কথা ক'লোৱেই, ইয়াতে চেলাৰী পে স্কেলটো হ'ল 31,632.82,290, মানে পে স্কেল, আৰু গ্ৰেড পে'টো হ'ল 7,900। অফিচাৰ্ছ উইল অলছ' বি এলিজিবল ফৰ ডি এ, এইচ আৰ এ, মেডিকেল এলাউৱেঞ্চেছ এক্সেট্ৰা এজ এডমিচেবল। ঠিক আছে, চ' সেইখিনি বস্তু পাবই। চ' আপোনালোকৰ এৰাউণ্ড ষ্টাৰ্টিং চেলাৰী 50 প্লাছে হ'ব, এৰাউণ্ড কি বুলি কয়, এৰাউণ্ড 60ৰ ওচৰ ওচৰি হ'ব গোটেইখিনি যদি মিলাওঁ। 50 প্লাছ হ'ব আৰু, 50 প্লাছ হ'ব। নাম্বাৰ অফ ভেকেঞ্চি 25টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেট বিচাৰিছে, মিনিমাম 55% মাৰ্কছ থাকিব লাগিব, নহয় বা পষ্ট গ্ৰেজুৱেট বিচাৰিছে, প্ৰিন্সিপালি চি এ আই আই বি, নহ'লে এম বি এ, নহ'লে চি এ, এইকেইটা কোৱালিফিকেশ্যন থাকিলে আপোনালোকে মানে যদি আপোনালোকৰ পষ্ট গ্ৰেজুৱেশ্যনত যদি এইকেইটা কোৱালিফিকেশ্যন থাকে তেতিয়া পাৰিব, নহয় বা গ্ৰেজুৱেশ্যনত যদি 50% মাৰ্কছ থাকে তেতিয়াও পাৰিব। আৰু এক্সপিৰিয়েঞ্চ বিচাৰিছে, মিনিমাম 4 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে বেংকিং বা তেনেকুৱা ছিমিলাৰ ছেক্টৰছত গ্ৰেডৰ এবভত। ঠিক আছে, সেই একেটা গ্ৰেডতে আৰু ইন ছিমিলাৰ অফিচাৰ গ্ৰেড। আৰু এজ লিমিটটো হ'ল মিনিমাম 28 ইয়াৰ্ছ, মেক্সিমাম 40 ইয়াৰ্ছ। ঠিক আছে, মানে লোৱাৰ এজ লিমিটটো মিনিমাম 28 বছৰ হ'ব লাগিব কেণ্ডিডেটগৰাকীৰ, আৰু লগতে মেক্সিমাম আপাৰ এজ লিমিটটো হ'ল 40 ইয়াৰ্ছ। আৰু ছিলেকশ্যন প্ৰচিডিয়াৰটো হ'ল, দ্য এপ্লিকেণ্টছ হুজ এপ্লিকেশ্যনছ আৰ ৰিচিভ ইন টাইম উইল বি শ্বৰ্ট লিষ্টেড এজ পাৰ দি এলিজিবিলিটি ক্ৰাইটেৰিয়া এণ্ড উইল বি ইণ্টিমেটেড ইণ্ডিভিজুৱেলি এবাউট দি ছিলেকশ্যন প্ৰচেছ। ঠিক আছে, এপ্লিকেশ্যনছবিলাক ৰিচিভ কৰাৰ পিছত ইণ্ডিভিজুৱেলজনক মানে ইণ্ডিভিজুৱেলি ইণ্টিমেট কৰা হ'ব ছিলেকশ্যন প্ৰচেছটোৰ ওপৰত। চ' মষ্ট প্ৰবেবলি ইয়াতে আপোনালোকৰ কোনো ৰিটেন এক্সামিনেশ্যন নহ'ব, ইয়াতে ডাইৰেক্ট ভাইবা হ'ব, কাৰণ ইয়াতো এক্সপিৰিয়েঞ্চ পষ্ট হয়। চ' ডাইৰেক্ট আপোনালোকে কি বুলি কয় পাৰ্চনেল ইণ্টাৰভিউ চাগে হ'ব ইয়াতে। আৰু এপ্লিকেশ্যন ফিটো নন ৰিফাণ্ডেবল, 1000 এপ্লিকেশ্যন ফি, ₹1000 অনলি। চ' ইয়াতে যিহেতু কোনো তেনেকুৱা ধৰণৰ কি বুলি কয় ৰিজাৰ্ভেশ্যনৰ ক্ৰাইটেৰিয়া নাই বা ৰিজাৰ্ভেশ্যন স্কীম ইয়াতে এপ্লিকেবল নহয়, চ' সেইটো কাৰণে সকলোৱে ₹1000 দিবই লাগিব ইয়াতে, বেলেগ তেনেকুৱা একো নাই। আৰু ক'তো ৰিজাৰ্ভেশ্যনৰ নিচিনাকৈ, ৰিজাৰ্ভেশ্যন থকা নিচিনাকৈ ইয়াতে কোনো মেক্সিমাম আপাৰ এজ লিমিটত কোনো ৰিলেক্সেশ্যন নাই, আৰু এপ্লিকেশ্যন ফিটো ক'তো ফ্ৰী বা ৰিলেক্সেশ্যন ইয়াতে নাপায়। আৰু অফলাইন মোডতে আপোনালোকে এপ্লিকেশ্যন কৰিব লাগিব। এপ্লাই কৰিবৰ কাৰণে কেণ্ডিডেটজনে এপ্লিকেশ্যন ফৰ্মখন বেংকৰ ৱেবছাইট www.apexbank.assam.in.com ইয়াৰ পৰা ডাউনলোড কৰিব লাগিব। আৰু ইনষ্ট্ৰাকশ্যনছ তাত যি যি আছে সেইখিনি ডিউলি, এপ্লিকেশ্যন ফৰ্ম নীডছ টু বি ফিল আপ এজ পাৰ দি ইনষ্ট্ৰাকশ্যন কণ্টেইন ডিয়াৰ ইন এণ্ড ডিউলি চাইন বাই দি এপ্লিকেণ্ট। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে বেংকৰ অফিচিয়েল ৱেবছাইটত পাই যাব। তাৰপিছত এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ফিল কৰিব লাগিব, তাতে যেনেকৈ ইনষ্ট্ৰাকশ্যন দি আছে তেনেকৈ, আৰু এপ্লিকেণ্টজনৰ ডিউলি ছিগনেচাৰ দিব লাগিব তাতে। আৰু 1 কপি অফ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ তাতে এপ্লিকেশ্যন ফৰ্মখনত পেষ্ট কৰিব লাগিব য'ত স্পেচটো প্ৰভাইড কৰিছে, লগতে ছিগনেচাৰ ক্ৰছ এটা মাৰিব লাগিব, ক্ৰছ ছিগনেচাৰ ইট, এণ্ড 1 কপি শ্বুড বি এনক্লোজ। আৰু এখন ফটোকপি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনত য'তে তাতে স্পেচ দি আছে তাতে লগাই পেলাই ছিগনেচাৰ ক্ৰছ এটা মাৰিব লাগিব, মানে এপ্লিকেশ্যন ফৰ্মখনৰ ওপৰত আধা আৰু ফটোখনৰ ওপৰত আধা ছিগনেচাৰ মাৰিব লাগিব। জেনেৰেলি বহুতবিলাক এক্সামত তেনেকুৱা কৰা হয়, তেনেকুৱা কৰিব লাগিব। আৰু এখন পাছপোৰ্ট চাইজ ফটো আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনৰ লগতে এক্সট্ৰাকৈ পঠিয়াই দিব লাগিব এনভলভত। আৰু এপ্লিকেশ্যন মাষ্ট বি একম্পানিড বাই ছেল্ফ এটেষ্টেড কপিজ অফ এডুকেশ্যনেল কোৱালিফিকেশ্যনছ। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ছেল্ফ এটেষ্টেড কপিজ লাগিব, মানে যিমানখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন আছে, HSLC-ৰ পৰা পাছ চাৰ্টিফিকেট, মাৰ্কশ্বীট, তাৰপিছত এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট য'ত ডেজিগনেশ্যনটো স্পেচিফাই কৰা থাকিব লাগিব, জব প্ৰফাইলছ থাকিব লাগিব, কিমান বছৰ ছাৰ্ভিচ কৰিছে সেইখিনি লাগিব, যিহেতু ইয়াতে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দৰকাৰ এই পষ্টটোৰ কাৰণে। আকৌ এজ প্ৰুফ চাৰ্টিফিকেট হিচাপে HSLC এডমিট কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেট ইয়াতে একচেপ্ট কৰিব, কাষ্ট চাৰ্টিফিকেট, কেৰেক্টাৰ, কাৰোবাৰ যদি কাষ্ট চাৰ্টিফিকেট আছে তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট দিব পাৰে, আৰু লগতে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি বা যিকোনো বেলেগ কোৱালিফিকেশ্যন যদি কাৰোবাৰ আছে সেইখিনি চাৰ্টিফিকেটৰো গোটেইখিনি, আৰু HSLC মেট্ৰিক, হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী, মাষ্টাৰ ডিগ্ৰী, যাৰ যিমানলৈকে কোৱালিফিকেশ্যন আছে সেই গোটেইখিনি পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বীটৰ ফটোকপি আপোনালোকে জেৰক্স কৰি পেলাই উলিয়াব, উলিয়াই পেলাই নিজৰ তাতে ছেল্ফ এটেষ্টেড কৰিব, নিজৰ ছিগনেচাৰ মাৰি পেলাই এনভলভ এটাত ভৰাই পেলাই ইয়াতে পঠিয়াব লাগিব এই গোটেইখিনি বস্তু। আৰু ইয়াতে লিখিছে 5 নম্বৰ পইণ্টটো, এপ্লিকেশ্যন ফৰ্মছ একম্পানিড বাই নেচেচাৰী এনক্লোজমেণ্টছ এনক্লোজাৰ্ছ হেভ টু বি চেণ্ড বাই ৰেজিষ্টাৰ স্পীড পোষ্ট, হেণ্ড ডেলিভাৰী অনলি ইন এ ছিলেক্টেড এনভলভ, ছুপাৰ স্ক্ৰাইব উইথ ছুপাৰ
সাবস্ক্রাইব উইথ পোস্ট এপ্লাইড ফর নেম অফ দি পোস্ট টু দি ফলোয়িং এড্রেস, ঠিক আছে? এই এড্রেসটোত যোনটো আপোনালোকৰ বোল্ড লেটাৰছত লিখা আছে ব্লেক কালাৰত, এই এড্ৰেছটোত আপোনালোকে এটা ধুনীয়াকৈ নেচেচেৰী এনক্লোজাৰছ ভৰাই পেলাই ৰেজিষ্টাৰ্ড বাই স্পীড পোষ্ট বা হেণ্ড ডেলিভাৰী ছিষ্টেমত আপোনালোকে ইয়াতে পঠিয়াব লাগিব। আৰু কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিছে ভালকৈ তাতে থাকিব লাগিব পোষ্টটোৰ নামটো, যে এছিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ বা স্লেছ এছিষ্টেণ্ট মেনেজাৰ তেনেকৈ লিখিব লাগিব। টু দি মেনেজিং ডাইৰেক্টৰ দি আছাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেড হেডকোৱাৰ্টাৰ পাণবজাৰ এইচ বি ৰোড গুৱাহাটী 781001 কামৰূপ মেট্ৰ' আছাম, চ' এনেকৈ লিখিব লাগিব। আৰু ছিলেক্টেড কেণ্ডিডেটসকলে দি ভেলিড ডিছচাৰ্জ চাৰ্টিফিকেট, তেওঁলোকে প্ৰেজেণ্ট এমপ্লয়াৰ য'ৰ পৰা আপোনালোকে অলৰেডি চাকৰি কৰি আছে তাৰ পৰা ভেলিড ডিছচাৰ্জ চাৰ্টিফিকেট আপোনালোকে জইন কৰাৰ আগতে তাতে শ্ব' কৰিব লাগিব বেংকত যোনসকলে অলৰেডি ছাৰ্ভিচ কৰি আছে। চ' সেইটো কথা ইয়াতে কৈছে। আৰু জেনেৰেল কণ্ডিশ্যনছবিলাক হ'ল যে ইণ্ডিয়ান ভাৰতীয় নাগৰিক হ'ব লাগিব কেণ্ডিডেটজন, প্ৰপাৰ চেনেলৰ থ্ৰুৱেদি এপ্লাই কৰিব লাগিব। কেণ্ডিডেটছ হু আৰ ইন ছাৰ্ভিচ মষ্ট মাষ্ট এপ্লাই থ্ৰু প্ৰপাৰ চেনেল, ইয়াতে যোনটো দিয়া আছে প্ৰচেছ সেইটো থ্ৰুৱেদি এপ্লাই কৰিব লাগিব। দ্য কেণ্ডিডেট মাষ্ট বি ৱেল কনভাৰ্চেণ্ট উইথ দি লোকেল লেংগুৱেজ, চ' অসমৰ আপোনালোকে লোকেল লেংগুৱেজ জানিব লাগিব, মানে ইংলিছৰ বাহিৰেও অসমীয়া লেংগুৱেজ বা অন্যান্য ষ্টেটৰ লোকেল লেংগুৱেজবিলাক জানিব লাগিব, বা অসমীয়া জানিলেতো হ'ল আৰু ৱেল এণ্ড গুড, চ' অসমীয়া জানিলেই হ'ল আৰু, ইংলিছৰ বাহিৰে অসমীয়াটো লাগিবই আৰু। আৰু লগতে ইয়াতে লিখিছে কেণ্ডিডেটছ অফ এন এপ্লিকেণ্ট মে বি ৰিজেক্টেড এট এনি ষ্টেজ ইফ হি ইজ হাৰ্ড চাৰ্টিফিকেটছ টেষ্টিমনিয়েলছ এক্সেট্ৰা আৰ নট ফাউণ্ড টু বি ইন অৰ্ডাৰ অৰ এজ পাৰ বেংকছ ৰিকুৱাৰমেণ্ট। চ' ইয়াতে যোনখিনি ৰিকুৱাৰমেণ্টছ দিয়া আছে তাৰ মতে যদি চাৰ্টিফিকেটখিনি নাথাকে তেতিয়াহ'লে যি কেণ্ডিডেটসকল কেণ্ডিডেটজনৰ ৰিজেক্ট কৰা হ'ব যিকোনো কেণ্ডিডেটছৰ যিকোনো ষ্টেজত, ঠিক আছে? আৰু এপ্লিকেশ্যন ৰিচিভ আফটাৰ দি লাষ্ট ডেট অফ ছাবমিশ্যন উইল নাইডাৰ বি এণ্টাৰটেইন নৰ ৰিটাৰ্ণ। আৰু কেণ্ডিডেট কোনোবাই যদি লাষ্ট ডেটৰ পিছত যদি কোনোবাই যদি এপ্লিকেশ্যন ছাবমিট কৰে তেতিয়াহ'লে সেইখনত কোনো এণ্টাৰটেইন কৰা নহ'ব বা ৰিটাৰ্ণো কৰা নহ'ব, সেইটো বস্তু আপোনালোকৰ তাতে একো লাভ নহ'ব লাষ্ট ডেটৰ পিছত দিলে। আৰু আৰু ট্ৰেভেলিং এলাৱেন্স আপোনালোকে নাপায় ইণ্টাৰভিউ দিবৰ কাৰণে, চ' ইয়াতে ডাইৰেক্ট ইণ্টাৰভিউ হ'ব, তো ইণ্টাৰভিউ কাৰণে টিয়ে নাপায়, ডাইৰেক্ট আপোনালোকে যাব লাগিব আৰু নিজৰ খৰচাতে। আৰু এপ্লিকেশ্যন মাষ্ট ৰিচ দি অফিচ অফ দি মেনেজিং ডাইৰেক্টৰ অফ দি বেংক অন অৰ বিফ'ৰ 5 PM 29/6/2024। চ' জুনৰ 29 তাৰিখৰ 5 বজাৰ আগত মেনেজিং ডাইৰেক্টৰ অফিচত, বেংকৰ মেনেজিং ডাইৰেক্টৰজনৰ অফিচত এপ্লিকেশ্যনবিলাক পাবগৈ লাগিব, ঠিক আছে? চ' এইখিনি আছিলে, বাকী এইখিনি আৰু ইমান ডিছক্লেইমাৰ আছে, সেইখিনি বহুত বেছি একো ইম্পৰ্টেণ্ট নহয়। চ' বাকী এইখিনি আপোনালোকে কোনোবা যদি এলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে পোষ্টটোৰ কাৰণে, কোনোবা যদি এইটো ছেক্টৰ যদি এক্সপিৰিয়েঞ্চ আছে মিনিমাম 4 বছৰ। চ' বহুতখিনি আছে, বহুতখিনিয়ে কৰি আছে অ'টোত। চ' ইয়াতে মে বি মষ্ট প্ৰবেবলি আপোনালোকৰ যদি চেলাৰী স্কেলটো যদি মিলে, কাৰণ ইয়াতে 50,000 প্লাছ হ'ব চেলাৰী, আৰু গৈ পেলাই গোটেইখিনি যদি মিলাই 50,000 হ'বগৈ চাগে। চ' ইয়াতকৈ যদি ক'ৰবাত যদি কম চেলাৰী পাই আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰে। চ' এইখিনি আছিলে, কোনোবা যদি এলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেওঁলোকে এপ্লাই কৰিব পাৰে। বাকী এপেক্স বেংকৰ লগতে যোনটো এছিষ্টেণ্টৰ পোষ্ট আছিলে তাৰ কাৰণে পৰীক্ষা 23ৰ পৰা ষ্টাৰ্ট হ'ব, 23 জুনত আছে যোনটো এপেক্স বেংকৰ এছিষ্টেণ্টৰ পৰীক্ষা, তাৰ কাৰণে এটা ফুল কোৰ্চেছ এভেইলেবল আছে, আপোনালোকে ল'ব পাৰে। এইটো কম্প্ৰেছৱেট কোৰ্চটো এভেইলেবল আছে এম চি কিউ ফৰ্মেটত এজ পাৰ অফিচিয়েল চিলেবাছ অফ দি বেংক। চ' ইয়াতে কোৰ্চটোত থাকিব 525 ছল্ভ মাল্টিপল চইছ কুৱেশ্যনছ থাকিব বেংকিং আৰু ফাইনেন্সিয়েল এৱাৰনেছৰ ওপৰত, 6,000 প্লাছ এম চি কিউজ থাকিব, এপ্টিটিউড ৰিজনিং আৰু ইংলিছ চলিউশ্যনছ প্লাছ এক্সপ্লেনেশ্যন থাকিব, কাণ্ট্ৰিজ কেপিটেলছ কাৰেঞ্চিছ সেইখিনি থাকিব, 2,000 প্লাছ এম চি কিউজ অন ইণ্ডিয়ান হিষ্ট্ৰী ছচাইটি আৰ্ট এণ্ড কালচাৰ থাকিব, কাৰণ জেনেৰেল নলেজ ছেকশ্যনটো ইয়াতে ইনক্লুডেড আছে, 1,700 প্লাছ এম চি কিউজ থাকিব ইণ্ডিয়ান পলিটি কনষ্টিটিউশ্যনৰ ওপৰত, 1,500 প্লাছ এম চি কিউজ থাকিব জিঅ'গ্ৰাফি ইক'লজি আৰু এনভাইৰনমেণ্টৰ ওপৰত, 1,500 প্লাছ এম চি কিউজ থাকিব কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত 2023-24। চ' কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে জানুৱাৰী 2023 পৰা এতিয়া মে 2024লৈকে পাই যাব, আৰু 2,000 প্লাছ এম চি কিউজ থাকিব অসমৰ ওপৰত, গোটেইখিনি টপিকছ কভাৰ হৈছে, 50 প্লাছ স্পেচিয়েল এম চি কিউজ থাকিব নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ ওপৰত, এইবোৰ গোটেইখিনি ছল্ভ হয়, 320 এম চি কিউজ থাকিব জেনেৰেল ছায়েন্সৰ ওপৰত, 1,600 প্লাছ এম চি কিউজ থাকিব ইণ্ডিয়ান ইকনমি ইকনমিক্সৰ ওপৰত, 300 প্লাছ ছল্ভ এম চি কিউজ থাকিব ইংলিছ গ্ৰামাৰ আৰু কম্প্ৰিহেনশ্যনৰ ওপৰত, আৰু 275 প্লাছ এম চি কিউজ থাকিব কম্পিউটাৰ এপ্টিটিউডৰ ওপৰত। টোটেল 17,000 প্লাছ ছল্ভ এম চি কিউজ আছে পি ডি এফ ফৰ্মেটত, প্ৰাইচটো হ'ল 450। কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এইবোৰ হোৱাটছএপ নাম্বাৰটোত মেছেজ কৰি জনাওক যে আছাম কোঅপাৰেটিভ এপেক্স বেংকৰ কোৰ্চটো লাগে, 9706557851, এই হোৱাটছএপ নাম্বাৰটো মেছেজ কৰি জনাওক। আৰু লগতে যোনটো হোৱাটছএপ নাম্বাৰ দিয়া আছে ইয়াতে অনুগ্ৰহ কৰি কল নকৰিব, এইটো কলৰ কাৰণে এভেইলেবল নহয়, মেছেজৰ কাৰণে এভেইলেবল। আৰু লগতে আজি 10 তাৰিখ হৈছে, চ' আপোনালোকে কোৰ্চটো যোনটো আছে এইটো কম্প্ৰেছ ৱেট আছে, চ' আপোনালোকে ইচ্ছা কৰিলে মানে 10 ডেইজত কোৰ্চটো শেষ কৰিব পাৰিব যদি ডেডিকেটেড ৱেট যদি পঢ়িব পাৰে, ঠিক আছে? চ' এইটো এপেক্স বেংক এছিষ্টেণ্টৰ ফুল কোৰ্চ হয়, এইটো চাই যাব পাৰে। চ' পৰীক্ষাত মষ্ট প্ৰবেবলি কমন পৰাৰ সম্ভাৱনা বহুত বেছি আছে। আৰু লগতে বাকী আপকামিং এক্সামছবিলাকৰ কাৰণে যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়াহ'লে বাকী অন্য কোৰ্চেছবিলাক হ'ল এ পি এছ চি ৰিচাৰ্চ এছিষ্টেণ্ট ফাইনেন্স ডিপাৰ্টমেণ্টৰ ফুল কোৰ্চ এটা এভেইলেবল আছে 450, এ পি এছ চি চি চিৰ প্ৰিলিমিনেৰী 2024-25 ফুল কোৰ্চ এটা এভেইলেবল আছে 450,
আসাম কোঅপারেটিভ অ্যাপেক্স ব্যাংকৰ এসিষ্টেণ্টৰ ফুল কোর্স এটা এভেলেবল আছে 450, এইটো কলোৱে। এপিএসসি সিডিপিও চাইল্ড ডেভেলপমেন্ট প্ৰজেক্ট অফিচাৰ জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজৰ পেপাৰখনৰ ওপৰত ফুল কোর্স এটা এভেলেবল আছে 400। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এডিআৰ 2.0 ফুল কোর্স এটা এভেলেবল আছে 450। উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ ফুল কোর্স এটা এভেলেবল আছে 400। আসাম পুলিচ এছআই কনিষ্টেবল আৰু অন্যান্য পোষ্টবিলাকৰ কাৰণে ফুল কোর্স এটা এভেলেবল আছে 450। এপিএসসি কম্পিউটাৰ অপাৰেটৰ ফুল কোর্স এটা এভেলেবল আছে 400। এপিএসসি টুৰিজম ডেভেলপমেণ্ট অফিচাৰৰ ফুল কোর্স এটা এভেলেবল আছে 325। এপিএসসি মটৰ ভেহিকল ইন্সপেক্টৰ এমভিআইৰ ফুল কোর্স এটা এভেলেবল আছে জেনেৰেল ষ্টাডিজ পেপাৰখনৰ ওপৰত 450। আৰু আপডেটেড কাৰেণ্ট এফেয়াৰ্ছবিলাক আপোনালোকে লাইফ টাইমৰ কাৰণে পাই থাকিব এবাৰ কোর্সটো লোৱাৰ পিছত। তাৰ কাৰণে আৰু এক্সট্ৰা পেমেণ্ট কৰিব নালাগে। জাষ্ট আপোনালোকে প্ৰত্যেক মাহৰ ষ্টাৰ্টিঙতে মোক এটা ৰিমাইণ্ডাৰ মেছেজ দিলেই হ'ল যে যোৱা মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনি লাগে। এতিয়া জুন মাহটো চলি আছে, জুলাই 2 তাৰিখে, 2-3 তাৰিখে আপোনালোকে এটা ৰিমাইণ্ডাৰ মেছেজ দিলে হ'ল হোৱাটছএপত, তেতিয়া জুন মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনিও পাই যাব। কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এই হোৱাটছএপ নম্বৰটো 9706557851, এই হোৱাটছএপ নম্বৰটো মেছেজ কৰি জনাওক আপোনালোকক কোনটো কোৰ্চ লাগে, কোৰ্চৰ কণ্টেণ্টছ আৰু লগতে পেমেণ্টৰ লিংক দি দিম। পেমেণ্ট কৰাৰ লগে লগে আপোনালোকে গোটেই কোৰ্চখিনি PDF ফৰ্মেটত নিজৰ হোৱাটছএপতে পাই যাব। আৰু এই হোৱাটছএপ নম্বৰটো অনুগ্ৰহ কৰি কল নকৰিব, এইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেলেবল, কলৰ কাৰণে এভেলেবল নহয়। বাকী এই কোৰ্চখিনিৰ কথা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যনটো মই দি দিম, আপোনালোকে তাতো গৈ পেলাই এবাৰ চাই ল'ব পাৰিব। বাকী ইমানে আছিলে, এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ। মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আসাম কোঅপাৰেটিভ এপেক্স বেংক বুলি এটা প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে, সেই প্লেলিষ্টৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে সেইটো প্লেলিষ্টত গৈ পেলাই এই পৰীক্ষাটোৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ'জ পাই যাব, আৰু লগতে এপেক্স বেংকৰ যিমানখিনি এক্সামছ আছে সেইখিনিৰ ওপৰতো এই প্লেলিষ্টতে সকলো ধৰণৰ ইনফৰমেশ্যন পাই যাব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো চেক কৰক, তাতে কি বুলি কয় প্লেলিষ্টৰ লিংকটো দিয়া আছে। আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি, সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰিব পাৰিব, যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায়। বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক এক্সট্ৰা ইনফৰমেশ্যনৰ কাৰণে বা কোৰ্চবিলাকৰ কথা জানিবৰ কাৰণে। বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাই, টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতৃ কি জয়, জয় আই অসম।